খানাটো ভাল লাগিছে আৰু ভাল লাগিব যদিহে দুই মিলি অকমান কাটো গৰম কৰি লওঁ তাৰবাৰে জুই পুৱাবা নহয় হে হে ভাবিছিল হয় নেকি হয় তুমি যদি সেইটো ভাবা মই সিধা সিধি ঘৰ মুৱা হ'ম এবোৰ সৰু সুৰা কথা লাগি থকাটো ভাল কথা নহয় এটা তুমি ইয়াতে খাবা পেহীও ইয়াতে খাব মই এটা নাখাতো ফাইনেল পেহীও নাখপা লাগে আমাৰ আয়োগৰ মানুহগেলা হেনায়ে মাতলি ৰণকো যাব নামতিলি ভোজ খাবও নাযায় আজি খুৱাই দিয়ে যে মণ্ডলৰ লগ লাগি ধৰিছে খাটাং কি ক খাটাং আগতে ৰিক্সা চলাই থাকোঁতে গাৰ বিষ মাৰিবলৈ খুৰীদৰ পাৰ্মিশ্যন লৈ খাইছিল আজি বা আকৌ কিয় খায় তই মানা কৰা নাছিলি কৰিছিলোঁ মোৰ কথা ক'ত শুনিব অকলি জবন দৈ মাৰ কবি গৈ বাটত দেখা পালে জুৱাই বুলিবলৈ বিলাহীৰে মাছৰ জোল কোমোৰাৰে মাংস ৰাতিপুৱালৈ বাৰু আপোনাৰ কাৰণে থ'ম কিন্তু ৰাতিপুৱালৈ মজাটো নাপাব বাকী আপোনাৰ কথা আৰু নাশুলি বৈয়া বাবা নেকি বেয়া পাম কিন্তু ইটাহঁতো বেয়া পাব নাংগে দে তোহোন বৈয়া বাবা এতিয়া খাম দে নেখাওঁ আজি মই ভাত মই নেখাওঁ ভাত আজি হা কিয় হে ফাটে আৰু কি কৰি লাগে মোৰ দৰাৰ বিয়া হোৱা নাই মোৰ বাবাৰ বিয়া নোহোৱালৈকে মই ভাত নেখাওঁ মই মই দিলোঁ কিন্তু দেখিলা সুন্দৰ খানাটো তুমি বিহ কৰি পেলালা কিহে বেহি উঠলো দে হাও কে উঠলাক আপুনি নামা নানামত ঘুমে থাকিব লাগে আমাৰ মালি ও বাইরু রোড না ডগ গেলি নুঠলাকে ওই আজি কহ মই নরু পহর হল লগে লগে উঠা লাগে ঠিক আছে দেক ইটা আপনি মুখ ধুব না আকা লগে গায়ে ধুব একে লগে গায়ে ধুব হব দেক মই পানি গরম করো ও নালকে মই ঘরত যাই পানি গরম করি লম ঘরুক কে যাবা লাগে আমার এতে গা ধোয়া ব্যবস্থা নাই নাকি এনাই হুন্ডার কে বাহর বেড়া দিয়া গা ধোয়া ঘর তো আছে হেগলা নাই বলে ক নাই র তেকে যাবা লাগা হল যাও দে ঘরত গা তো ধুলি হাজারক ভাল লাগে আমার এতে বয়া লাগে নাকি কি নো কয় তইও কিবা কথা গেলা ফেঁচা ধুনা দি ধুনি থাকায়ে মই কলো কি ঘৰত গাটো ধুই আৰাম লাগে তই আৰু উল্টাকে বকি থাকা মই গেলো হব দক গাটো ঘৰতে ধুব মুখখন ধুয়াতে চাহকাপ খাম একেলগে গা ধুই খাম গা ধুই চাহ খাব অ হাও এতে খাব নে ঘৰত খাব একেলগে চাহ খাবা আহিম দে মই ঘৰত কৰি খাম চাহ খাব না ভাত খাব তই পাগলা হৈছা নাকি কি সুধি থাকা নহয় মানুহ দুখোন মুখখন ধুই পেলাই চাহ খায় গা ধুই ভাত খাই আপনি বলে মুখখান দুই ভাত খাব তাকে সুধাওতে যদি বকি থাক মই গেলো ও নিজে ভাঙে নিজে পাতে ও খাই দিও ও খাই দিও বহুত দেৰি হ'ল নেকি নাই বেছি দেৰি হোৱা নাই নহয় নটা বজাই নাই কি ক নটা বাজিব হ'ল আপুনি দেৰিকৈ উঠিল বুলি নটা নাবাজিবনে দেৰি নহ'বনে তাকেই বহু বছৰ মূৰত আজি দেৰিলৈকে শুনো সঁচা কথা ক'বলৈ গ'লে দুবছৰ মানৰ মূৰত আজি শান্তিৰে শুইছোঁ এয়াও সেই পনীয়া বিধৰে গুণ নহয়ও হয় হয় পনীয়া বিধৰে গুণ আজি চাৰি বছৰমান একদম মুখত দিয়া নাছিলোঁ যোৱাকালি কিয় দিলে এনেহেন খানা এটাত নাটকখন কৰা কি দৰকাৰ আছিল বৰলা আৰু মই কালি কম লাজ পালোঁ বাবাই কিবা কৈছিলে কিয় কৈছে কিবা কিবি কি কৈছে সি কৈছে দেউতাৰ ৰুচিটো বৰ ভাল সদায় এটা এটা আনি দিবিও বোধে বৰ লাজৰ কথা হ'লো মহেশ মণ্ডলে লোভ দেখুৱাই একদম বৰবাদ কৰি পেলালে কিহে ৰঙা বস্তুটো চকুৰ আগত দাঙি ধৰিলে নহয় মই ৰ'বই নোৱাৰিলোঁ বৰলাই পইচা দিব
ময়ো সদায় এটা এটা আনি চকুৰ আগত দাঙি ধৰিম। আৰু বৰলাই কৈছে কি কৈছে বাবাই? বৰলাই কৈছে দেউতাক সদায় এটা এটা আনি দিম, মণ্ডলৰ লগত বাৰীৰ পিছফালে গৈ খাপলাং খাপলাং দিব নালাগে। মোকো অৰ্ডাৰ দিছে। তোক কি অৰ্ডাৰ দিছে? কৈছে কিহৰে খাই সুধিবি, আলু কণী কি খায় ভালকৈ ভাজি দিবি, মাংসৰে খালে মাংসৰো ব্যৱস্থা কৰি দিম। এই গোৱালে গাখীৰ দিয়াৰ দৰে গোপালে ঘৰতে মাংস দি যাবহি। যাওক হাত মুখকেইটা ধুই আহক, মই চাহ বনাওঁ। মোক যে কালি ৰাতি ভাত খাবা মাতিছিল, মই যি নাইলো মস্ত বুঢ়া পাইছি যাওঁ। ইটা খাবা ইমান জোৰ ধৰছি, এই বৰেৰ পোৱানো ভাত খাবা পাৰি না কচোন? নোৱাৰি নোৱাৰি নোৱাৰি, ইমান ৰাতিপুৱা ভাত খাবলৈ সিহঁতে কিয় জোৰ কৰে? নুবুজে হে, হে তাকে কলো বোলে সাজটো উইলে দি ঘৰক নেও গা পা ধুই খাম। এটা কাম কৰিব, এতিয়া ঘৰলৈ গৈ ধুনীয়াকৈ জুই একৰা ধুই ল'ব, গৰম পানী অকণমান কৰি ল'ব, সেই গৰম পানীৰে গা ধুব, তাৰপিছতহে ভাত খাব। কিয় হ'লা? এই কথাতে আছে নহয় বাই, পঁইতা পাল মৰা, কৰকৰা লৰ মৰা, তপত দিন তোলে শকত, এই বয়সত কৰকৰা ভাত মাৰি হাহাকাৰ হ'ব আৰু দেই। ধেই কৰকৰা নহয় হে জকৰা। এই কৰকৰাইটো জকৰা, শেষত আমাৰ গাঁৱৰ বৰমাৰ নিচিনা হ'ব আৰু। কাৰ কথা ক'লা? মোৰ লগৰ আলেকজেণ্ডাৰ, আলেকজেণ্ডাৰৰ মাক, কৰকৰা ভাত খাই শিপুৰীয়া হ'ল। কিনো কহে? অঁ এনেই ঠাণ্ডাৰ দিন ৰ'দত বহি কৰকৰা ভাত লগত কাৱৈ মাছ আৰু পালেং শাকৰ জোল মাৰি দিলে কঁপনি বাঢ়ি গ'ল, ঘাঁচ কিবা কৰি পৰিল, হাহাকাৰ লাগিল, আমি দৌৰি গৈ নাপালোৱে। চেতে আহোঁ দিয়ক। কিনো ভয় খুৱে গেলে ঘচমুৰাই? আজি উঠাওতে দেৰি হ'ল আপোনাৰ? আজি অকণমান দেৰি হ'ল। অকণমান নহয় দক, ভালেখিনিয়ে দেৰি হ'ল। হোৱা আমাৰ মাইদিয়াৰ দৰে হৈছে। কি ক'লা? আমাৰ মাইদিয়াৰো হোৱা আকৌ দিন সোনকালতে উঠে, আকৌ দিনটো দহটা বাজে দেই। মোৰ আজিহে দেৰি হ'ল, সদায় নহয়। মই ৰাতিয়ে জানিছিলো আপোনাৰ যে আজি উঠাওতে দেৰি হ'ব। আমাৰ মাইদিয়াৰো সেনে আছিল, হোৱা মাল খাবাৰ দিনে উঠফেৰেই নহয়। আপনি যে মাল খায় মই জানাই নাছিলো। মই মানে কি হ'ল জানা, মহন্তই খুৱাই দিলে। কথা নকবয়ে খুৰা, এই হেন বুঢ়া মানুহটোক বেলেগে মদ খুৱাই দিবা নালগে, আপনি নিজে খাইছি কোৱা কাৰণে বয়া নাপব। এনকে মাল খাই নাটক কৰিলেই কেম্বা দেখি। কি কথা কয় মালতী ডাঙৰী, আমাৰ এখেতে সদায় খায়, মাজতে দুদিনমান যেনিবা গেপ পৰিছিল, কালি পাৰাকৈ ষ্টাৰ্ট কৰি দিলে। এই বোধে সুবিধা পালে টেপটেপাই নাথাকিবি দেই, টিম টেপেচকে ঘূৰা। খং নকৰবচোন, আমি এটা আলোচনাহে কৰছো। আজিও খাব খুৰাই? এগুলা খাব, সদায় সৰু বটল এটা বৰলা ফালৰ পৰা চেংচন হৈ গৈছে, সদায় খাব খুৰা দে। অ' বোধে তোক মই একো নহয় দিয়ক খুৱাই দিয়ক। কিনো লুকুৱাবলগীয়া কথাটো আছে, ৰাতি ৰাতি মাল খোৱাটো মালতী ডাঙৰীহঁতে গম নাপাবনে কিবা? পাম পাম, সদায় খা নাটকখন কৰিলিতো সদায় গম পাম। ইয়ে ইয়ে অ' দাদা, খুৰাই কিজানি লাজ পাই গুচি গেল। লাজ পাক বুলিয়ে কৈছো তেনেকে, হয় নেকি? তেতিয়াহে শুধৰণি হ'ব। মা হৰাব আলি কিহে? এই ৰাতিবোৰ মস্ত নিচা আছিল নেকি আই? ক'বা লাগে না, এই বয়া নাপোৱা আপোনাক এটা কথা কওঁ, আপনি কিন্তু সদায় সদায় এনেকে ভোগৰাতে তাতে যায় খোৱাটো ভাল কথা হোৱা নাই। হাজাৰ হওক চালু মাল না, তাতে আৰু ইউৰিয়া আৰু শ্লিপিং টেবলেট মাৰা মাল, লিভাৰ চিভাৰ যাব কথাই। হৈ দে ভাই, সদায় দিনত ভাবই নাখাওঁ বুলি ৰাতি হলি থাকবা নোৱাৰ। বাপা আৰে ভাল বস্তু কিনি আনি থানাতে খাব। কি খোৱাৰ আলোচনা চলিছেহে? হাও হে, ই মাছ মাংস খোৱাৰ কথা কৈছি হা, ভাল ভাল খাদ্য। মাছ মাংস একো ভাল বস্তু নহয়, সেইবোৰ কমাবহে লাগে। অঁ মাছ মাংস বেমাৰৰ মূল বস্তু। সেইটো তুমি ঠিক কথা কৈছা হৰমেয়া, ই বান্দাৰেহে কয়। মই আপোনাক মাছ মাংসৰ কথা কোৱা নাছিলো হে। হেই কি বকি থাকা, যা চাহ আনগে যা,
যাওয়াই কি মুখত দেখিছে এসা মই ইয়াতে থকা কৰিব লাগিব হৈ দে কইয়ে থাকো খছ ঠিক কৰি দিলু নাটক দেখুন কে দুই দিনতে শিফট কৰিম জি দেখিছো আপোনাৰ উৎপাদন এতিয়া ইয়াতে থাকিব লাগিব হা কি কোৱা তুমি কালি ৰাতি সকত কি গণ্ডগোল কৰিছিল মই ফোকৰাহটো প্ৰাহি থাকোতে নহয় হা কালি ৰাতি নগেনৰ দোকানত কবাৰ পৰা এটা মদাহি আহি তালাটো টানি আছিল মই কি কৰা বুলি সোধাৰ লগে লগে সি মোকেই গেৰগেৰে উঠে হা ময়ো তাক দিলো কান্তলি এটা আপুনি নিজে মদ খাই আছিল আৰু বেলেগ মদাহিক চৰিয়ালে আগতে নিজে সংশোধন হওক মোৰ লগত সেইবোৰ নচলিব সেই মানুহজনে লিখিত দিলে মই কিন্তু একো কৰিব নোৱাৰোঁ মালতী কলৈ যোৱা যাওঁ নাযাওঁকে থাকোঁতে দেৰি হ'লে দাদা কামুক যাওঁ অহ মই তোমাক ক'বলৈ পাহৰিছিলোঁ মহন্তদাৰ বৌ জীয়েকৰ তালৈ গ'ল হয় নেকি অঁ এই তিনিদিন তুমি কামলৈ নগ'লেও হ'ব ৰক্ষা পল্লো হে দাদা পাপ্পা ঐ এটা কথা সুধো ৰ'ব ইয়ে কামুক নেগেলি দৰমা কাটবো নেকি হে কিহৰ দৰমহা এই তিনিদিন যে কামুক নাযাওঁ দৰমা কাটবো নেকি হে অঁ সেইটোতো মই নাজানিম তোমালোকৰ বন্দোবস্তটো বা কি সেইগিলা আলোচনা হোৱা নাই নিয়ম মতে কাটিব পাৰে কিন্তু এতিয়া মহন্ত দাবাই কি কয় ৰীতা দেখোন কৈছে নাকাটে বুলি ৰীতাই ক'লে হ'বনে নিয়ম মতে নো ৱৰ্ক নো মানি এতিয়া মহন্ত দাবাই কি বিবেচনা কৰে কি বুলি ক'লা নবাক নো ৱৰ্ক নো মানি মানে কামো নাই পইচাও নাই এতিয়া বিবেচনাটো মহন্ত দাৰ হাতত কি বুলি ক'লা নো ৱৰ্ক মনি ন ৱাক মনি মনি ৱাক ন ন ৱাক মনি মনি ৱাক ন তাৰপিছত কি হ'ল ডেকাৰাতো ভাত চাত নাখাকে বিন্দাছ ঘুমে থাকিলা বাটেদি কোনোবা এটা মদে সি আটা পাৰি গেছি কি আটা পাৰিছে ঐ ডেকা হা আছে যদি অলেয়া তোক আজি ছেলে দিম ইনকে আটা পাৰি গেছি ডেকাই কি কৈছে ডেকাৰাতো মাল খাই বেহুচ হৈ পৰি থাকিল মই আৰু বয়া বন্দুকটো লৈ পেলে টেনচনতে বহি থাকিলো বেয়া বন্ধু কিয় আমি হোমগাৰ্ডহে চলাবাতো নাজানো বয়া বন্দুকটো লৈ বহি থাকিলো কোনোবা সোমে এলি বন্দুকত নালেদি কোবে বাগৰে দিম বুলি ভাবি বহি থাকিলো ডেকাদা কি হা আৰু একাপ চাহ খাম যাৱাই আলি আলি নাযায় আপুনি যাওক নিজে চাই লৈ আহক হা কি ক'লা তুমি মই যি কৈছো তাকেই কৰক আলি আজি ডিউটি নকৰে আলি আজি ৰেষ্ট কিয় আপুনি মদ খাই ৰাস্তাত কাজিয়া কৰিছে মানুহ উত্তেজিত হৈছে আপোনাক প্ৰত্যাহ্বান জনাই চিঞৰি আছে আপুনি কিন্তু শুই থাকিল আলিয়ে গোটেই ৰাতি ডিউটি কৰিলে চ' আলি আজি ৰেষ্ট যাওক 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 ঠিক আছে সকলো ইনফৰমেশ্যন মোক দি থাকিবা হ'ব দিয়ক মেডাম অ আপোনাৰ তাৰমানে গানত ইণ্টাৰেষ্ট আছে হেৰি কি ইণ্টাৰেষ্টৰ কথা কৈ হেৰি আসামত তাৰমানে মই ডেকা কালত এনেকৈ গান মাৰিছিলোঁ সেনেকৈ যদি গান মাৰি ৰিহাৰ্চেল কৰি থাকিলোঁ হয় আজি মস্ত গায়ক হ'লো হয় ঐ এতিয়াও পাৰে দেখোন গাৰ বলদি হওক কাৰ কান্ধৰ ওপৰত দি হওক কাৰ মূৰা খচি হলেও হওক আপুনি ফুটৰ হাত ভৰে টিকেট কাটক চাল চামৰা যাব পাৰে যাবা দ তাৰপিছত নহ'লে আপুনি ভিতাত দি ফিটিং কৰি কিবা কৰি টিকেট সংগ্ৰহ কৰক কৰি উঠি আপনি ভিড়ৰ মাজত সোমে গেল তাৰপিছত আপনি আটা বাৰক ঐ বেলকনি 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 ৫০ টকা ৫০ টকা ৫০ টকা ৫০ টকা ঐ ফাৰ্ষ্ট ক্লাছ ৫০ ক্লাছ ৫০ ক্লাছ ৫০ ক্লাছ ঐ ফাৰ্ষ্ট ক্লাছ ১২ টকা ১২ টকা ১২ টকা ১২ টকা
৭০ টকা নীলা কমলা নামৰ ফিল্মখন সেই ফিল্মখন চলাৰ সময়ত ব্লেক কৰি মই কম টাকা খুজিছো ফল নীলা কমলা মই এতিয়া গানটো মাৰি দিম আপোনাৰ মনত পৰি যাব ৰব ৰব গানটো মাৰিয়ে দেওঁ এ মিলে কা কন কি চলে ভতিকা পিয়াৰ পলে এ ৰব ৰব এইখন এতিয়া মোৰ মনত পৰিছে এইখনটো নীলা কমলা নাছিল নীল কমলা আছিল মোৰ ছোৱা মনত আছে এ আকে কথা হে ফল বুজি পালি হল তাৰপিছৰখিনি গাং ৰব ৰব নদীয়া কা পাহানি হে নদীয়া কা পাহানি উধাৰকে মিলি ক উধাৰ কিয় হৰু পলে হে এ হে এ হে এ হে এ মিলে কা কন কি চলে ভতিকা পিয়াৰ পলে দেউতা ক'লৈ গৈছো বাইদেউ ওলাই গৈছে বৰ লাজ পাই আছো পাওক দে আৰু কিছু নন্দত হাত নিদিয়ে নহয় অ কালি খাই উঠাৰ পিছত খুৱাইদেউটোৰ বিয়াখনৰ কথা বৰকে কৈ আছিল বৰকে আৰু কি ক'ব যিমান পাৰে বলকিছে খুৱাইদেউহঁতো বহুত টেনচন হৈ আছে অ তোৰ বিয়াখনক লৈ সঁচা কথা ক'বলৈ গ'লে মোৰো টেনচন হৈছে এনে ভাৱ হয় কি হ'ল একো নকলি দেখোন জীৱনত তোৰ বিয়াখন নহ'বই নেকি হে যি হয় হ'ব দে মইতো চেষ্টা নকৰাকৈ থকা নাই তোৰ যিহেতু বিয়া কৰাৰ মতলব আছেই জোৰা লাগি যা পলম কৰি লাভ কি তাৰমানে তই ক'ব খুজিছ মই ইচ্ছা কৰি বিয়াখন পতা নাই কি হৈছে নাজানো তোৰ ছোৱালী পচন্দই নহয় কিছু ক্ষেত্ৰত অলপ শিথিল হৈ ছোৱালী এজনী পচন্দ কৰি বিয়াখন পাতি পেলাব লাগে ক'লে বেয়া পাবি এ নকওঁ দে নাপাওঁ দে ক তোৰ কি হ'ল হুৰমূৰকে জয়শ্ৰী পচন্দ কৰি বিয়াখন পাতিলি এমাহো টিকিব নোৱাৰিলি তোৰ নিচিনা সংসাৰ এখন কৰাতকৈ মোৰ নিচিনা বৰলা হৈ থকাটো বহুত ভাল বুলি মই বিবেচনা কৰোঁ বৰলা কাই ঐ বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই